তো হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল বিদ্যুত বুবুল ব্লগছ এণ্ড এণ্টাৰটেইনমেণ্ট আসাম। আৰু আজি আমি ক'ত গৈ আছোঁ আপোনালোকে নিশ্চয় গম পাইছে, বাইকবিলাক দেখিছে। তো হয়, আমি আজি ৰাইডত গৈ আছোঁ হাফলঙত। তো সৰভোগৰ পৰা হাফলঙলৈ গৈ আছোঁ আৰু মই গৈ আছোঁ, আমাৰ এটা টীম আছে। তো টীমত আছে অবিনাশ আছে, তাৰপিছত ভাৰ্গৱ আছে, এনেকৈ আৰু বহুত কেইজন আছে, মই চবকে চিনাকি কৰি দিম। তো আহক বলক আমি ভিডিওটো আৰম্ভ কৰোঁ আৰু আপোনালোকেও মোৰ লগত হাফলঙত যোৱা ভিডিঅ'টো চাই থাকক। তো গাইজ, আমি যাত্ৰা আৰম্ভ কৰিলোঁ আৰু এতিয়া আমি গুৱাহাটীৰ পিনে গৈ আছোঁ। গুৱাহাটীৰ পৰা আমি যোৰাবাট যাম। যোৰাবাটত কিবা খাম, তাতে ৰখিম। তো গৈ আছোঁ, চাই থাকক ভিডিঅ'টো শেষলৈকে। গাইজ, চাংচাৰি পালোঁ। চাংচাৰিৰ ওচৰত টোল গেটখন পালোঁ, ইয়াত অলপ ৰখি দিম। তো গাইজ, বহুত ৰদ, ৰখি দিলোঁ অলপ। আৰু অকণমান সময় ৰখি মানে জিৰণি লোৱাৰ পিছত এতিয়া আমি আকৌ যাব ওলাইছোঁ পানী চানী খাই। বাইকবিলাক চাই থাকক আপোনালোকে কেনেকৈ গৈ আছোঁ, কোনপিনে যাব লাগে, গোটেইবিলাক দেখাম। খালি আজি ভিডিঅ'টোত খালি আমি কেনেকৈ যাম সেইটোহে দেখাম, চাই থাকক। আৰু গাইজ, আমি আহিছোঁ টোটেল 11 ল'ৰা আৰু 9 বাইক। মই আছোঁ আৰু মই বাইকত আছোঁ, মই আছোঁ অবিনাশৰ বাইকত আৰু মোৰ পিছপিনে আহি আছে বাইকবিলাক আৰু আমি গৈ আছোঁ, দেখাই আছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক, এনজয় কৰক। আৰু গাইজ, মই জীৱনত প্ৰথমবাৰৰ বাবে এনেকৈ লং জাৰ্ণি, লং ৰাইডত আহি আছোঁ। তো আপোনালোকে যদি অহা নাই, আহক, এনেকৈ আহক, খুব ভাল লাগে। আৰু হাফলং গৈ থকা সময়তে পাটকাই বুলি ৰেষ্টুৰেণ্ট এটা পাইছিলোঁ। পাটকাই ৰেষ্টুৰেণ্টত সোমালোঁ, কিন্তু আমাৰ দুৰ্ভাগ্য কি, পাটকাই ৰেষ্টুৰেণ্টখন সেইদিনাখন বন্ধ আছিল, কাৰণ সেইদিনাখন দুৰ্গাৰ ভাষণী আছিলে। আৰু তাৰপিছত আমি পাটকাইৰ পৰা ওলালোঁ। পাটকাইৰ পৰা ওলাই এই ৰাস্তাৰে গৈ আছোঁ। আগত কিবা দোকান, মানে খোৱা দোকান থাকিলে ভাল হয়, কাৰণ কিয় আমাৰ বহুত দূৰ আহিলোঁ, এতিয়া আমি বহুত ভোক লাগিছে, কাৰণ আমি ৰাস্তাত ইমান মানে হেভি খানা খোৱা নাই, আমি জাষ্ট ব্ৰেকফাষ্ট কৰি আহিছিলোঁ। তো এতিয়া আকৌ গৈ আছোঁ, তো কিবা খাব পাম বুলি, মানে আগত কিবা ডাঙৰ ৰেষ্টুৰেণ্ট পাম বুলি গৈ আছোঁ। তো চাই থাকক ভিডিঅ'টো শেষলৈকে।
গাইজ চাওক কি ধুনীয়া জেগাবিলাক ঠাইবিলাক, মানে ৰাস্তাবিলাক ইমান ধুনীয়া, ইমান চাফা, ইমান সেউজীয়া হৈ আছে চাৰিওপিনে, কিবা এটা বেলেগে ফিলিং আহি আছে। যদিও মানে ভোক লাগি আছে তথাপিও মানে ভোকৰ অনুভৱটো কমি গৈছে এইবিলাক দেখা পাই, মানে এনেকুৱা ধুনীয়া পৰিৱেশ চাওক। তো গাইজ আমাৰ ভাগ্য ভাল আছিলে, ৰাস্তাতে এখন সৰু দোকান পাইছিলোঁ, তো তাত পানী চানি খালোঁ, মানে পানীও শেষ হৈ গৈছিলে আমাৰ, আৰু পানী চানি খাই আকৌ যাত্ৰা আৰম্ভ কৰিলোঁ, গৈ আছোঁ। চ' চাই থাকক বঢ়িয়া বঢ়িয়া জেগাবিলাক। তো চাওক গাইজ ইমান মজা লাগিছে, ৱাও ইমান ধুনীয়া সুৰংগ এটা পাইছোঁ, চাওক মজাটো লওক সুৰংগৰ। সুৰংগটো কেনেকুৱা পালে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব দেই। তো চাই থাকক আৰু এনেকৈ আহি থাকোঁতে মানে হঠাৎ ঘপককৈ মানে ৰাস্তা নোহোৱা হৈ গৈছে, মানে পকা ৰাস্তা নোহোৱা হৈ গৈছে, মানে এনেকুৱা বেয়া ৰাস্তা আহি গ'ল। তো আমি ভাবিলোঁ মানে ফুল ৰাস্তালৈ সোমালোঁ নেকি, তো নহয়। তাৰপিছত আমি মেপ উলিয়ালোঁ, চালোঁ, তো মেপত ডিৰেকশ্যন মতে আমি এতিয়া গৈ আছোঁ। তো চাই থাকক। বেয়া আছিলে, তো গৈ আছোঁ, বেয়া হ'লেও দুখ পাইলে যাবই লাগিব। আৰু গাইজ লাহে লাহে এতিয়া সন্ধিয়া হ'ব ধৰিছে, আৰু আমি সন্ধিয়াৰ যিটো ভিউ সেইটো পূৰা মজাকৈ চালোঁ আৰু আপোনালোককো দেখাই আছোঁ। চাই থাকক, অত্যাচাৰ ভোক লাগি আছে যদিও ৰাস্তাত একো খাবই নাপালোঁ, মানে এখনো দোকান নাই, সৰু সুৰা দোকান পায় তাত খোৱা বস্তু ইমান নাপায়। তো গাইজ ৰাতি হ'লেই আৰু এতিয়া চাওক। গাইজ আমি ফাইনেলি হাফলং আহি পালোঁ, আৰু হাফলং আহি পাই আমি হোটেল এখনত সোমাইছোঁ, এতিয়া ইয়াত থাকিম খাম। কিন্তু আমি তেনেকৈ ভাবিছিলোঁহে, কিন্তু মালিকক সোধাৰ পিছত হোটেল খালী নাই, এখন হোটেলো খালী নাই, ইয়াতে চব বুকিং হৈ আছে বুলি ক'লে। তো আমাৰ মোৰ চোৰ একদম নষ্ট, তেতিয়া বিচাৰি বিচাৰি এইখন পাইছিলোঁ মাত্ৰ। তাৰপিছতে আমাৰ তামাম ফূৰ্তি চাওক। তো গাইজ আজিৰ হাফলং ৰাইড ভিডিঅ'টো এইখিনিতে শেষ কৰিলোঁ, আৰু নেক্সট ডে'ৰ ভিডিঅ' আহি আছে, আপোনালোকে চাব, লাইক কৰিব, কমেণ্ট কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো বাই বাই।